হিন্দু ধৰ্মত শাওণ মাহটোৰ বহুত মহত্ব আছে। এই মাহটো ভগৱান শিৱৰ বিশেষ মাহ হয়। এই শাওণ মাহত ভগৱান শিৱৰ পূজা কৰাৰ বিশেষ মহত্ব আছে। ওম তৎপুৰুষাই বিদ্মহে মহাদেৱাই ধীমহি তন্ন ৰুদ্ৰাহ প্ৰচোদয়াত, এইটো ভগৱান শিৱৰ গায়ত্ৰী মন্ত্ৰ হয়। এই শিৱ গায়ত্ৰী মন্ত্ৰৰ উচ্চাৰণ যিমান হয় সিমানেই অদ্ভুত আৰু চমৎকাৰী ইয়াৰ প্ৰভাৱো হয়। কাৰণ শাওণ মাহত যদি ভগৱান শিৱৰ আৰাধনা গায়ত্ৰী মন্ত্ৰৰে কৰা হয় তেনেহ'লে ভগৱান শিৱৰ কৃপা আৰু মা পাৰ্বতীৰ আশীৰ্বাদ অতি সোনকালে প্ৰাপ্তি হয়। সোমবাৰ ভগৱান শিৱৰ নামত সমৰ্পিত হয় আৰু এই দিনটোতে ভক্তসকলে ব্ৰত পূজা উপাসনা আদি কৰি ভগৱান শিৱক সন্তুষ্ট কৰাৰ বাবে চেষ্টা কৰে আৰু ভগৱান শিৱৰ মূল মন্ত্ৰ ওম নমঃ শিৱায় তথা শিৱ গায়ত্ৰী মন্ত্ৰ উচ্চাৰণ কৰে। এই শাওণ মাহৰ সোমবাৰে শিৱ গায়ত্ৰী মন্ত্ৰৰ জপ কৰিলে ভগৱান শিৱ অতি সোনকালে সন্তুষ্ট হয়। ভগৱান শিৱক সন্তুষ্ট কৰাৰ বাবে আৰু কিছু নিয়ম পালন কৰাৰ প্ৰয়োজন হয়। কাৰণ ভগৱান শিৱ যিমান সোনকালে সন্তুষ্ট হয় সিমান সোনকালে ক্ৰোধিত হৈ যায়। সেয়েহে শাওণ মাহত ভগৱান শিৱৰ পূজা অৰ্চনা তথা ব্ৰত কৰাৰ সময়ত এই নিয়মবোৰ পালন কৰাৰ প্ৰয়োজন হয়। এতিয়া হওক জানি লওঁ শাওণ মাহৰ সোমবাৰে শিৱলিংগত কি বস্তু অৰ্পণ কৰিব লাগে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব ওম নমঃ শিৱায়। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। যিবোৰ ব্যক্তিৰ জীৱনত যিকোনো সমস্যা হৈয়ে থাকে, সমস্যাসমূহৰ পৰা মুক্তি নাপায়, উপায়বোৰ কৰি কৰি ভাগৰি পৰিছে কিন্তু একো ফল পোৱা নাই, এনেকুৱা ক্ষেত্ৰত এই শাওণ মাহৰ সোমবাৰে শিৱলিংগত পঞ্চামৃতেৰে অভিষেক কৰিব। অভিষেক কৰাৰ সময়ত ওম নমঃ শিৱায় মন্ত্ৰটোৰ জপ কৰিব 108 বাৰ আৰু ভগৱান শিৱ আৰু মা পাৰ্বতীৰ ওচৰত আপোনাৰ কষ্টবোৰ দূৰ কৰাৰ বাবে প্ৰাৰ্থনা কৰিব। শাস্ত্ৰ অনুসৰি শাওণ মাহৰ সোমবাৰে এনেদৰে ভগৱান শিৱক প্ৰাৰ্থনা কৰিলে সকলোবোৰ কষ্টৰ পৰা মুক্তি পাব পাৰি। ভগৱান ভোলানাথে ভক্তসকলৰ সকলোবোৰ কষ্ট দূৰ কৰি দিয়ে। নম্বৰ 2, যদি আপোনাৰ ঘৰত পাৰিবাৰিক কণ্ডল হৈ থাকে, পৰিয়ালৰ সদস্যসকলৰ মাজত মতবিৰোধ হৈ থাকে, নাইবা আপুনি বহুত দিনৰ পৰা আৰ্থিক সমস্যাত ভুগি আছে, তেনেহ'লে আপুনি শাওণ মাহৰ সোমবাৰে গাই গৰুৰ গাখীৰেৰে শিৱলিংগত অভিষেক কৰিব। এই গাখীৰখিনিত পানী মিক্স নকৰিব, নাইবা যিকোনো বস্তু মিক্স নকৰিব। ষ্টীল নাইবা পিতলৰ পাত্ৰত গাখীৰ ভৰাই শিৱলিংগত অভিষেক কৰিব লাগিব। অভিষেক কৰাৰ সময়ত ওম নমঃ শিৱায় মন্ত্ৰটোৰ জপ কৰিব আৰু আপোনাৰ ঘৰৰ যিমানবোৰ সমস্যা আছে সেই সকলোবোৰ সমস্যা দূৰ কৰাৰ বাবে ভগৱান শিৱৰ ওচৰত প্ৰাৰ্থনা কৰিব। নম্বৰ 3, যদি আপোনাৰ ঘৰত ধনৰ অভাৱ হৈ থাকে, টকা পইচা ঘৰত জমা কৰিব নোৱাৰে, এইবোৰৰ পৰা মুক্তি পোৱাৰ বাবে শাওণ মাহৰ যিকোনো এটা সোমবাৰত কুঁহিয়াৰৰ ৰসেৰে শিৱলিংগত অভিষেক কৰিব। তাৰপিছত শুদ্ধ জলেৰে শিৱলিংগত অভিষেক কৰিব আৰু আপোনাৰ মনৰ কামনাবোৰ কৈ ওম নমঃ শিৱায় মন্ত্ৰটো জপ কৰিব। এনেকুৱা কৰিলে ভগৱান শিৱৰ কৃপা লাভ কৰাৰ লগতে মা লক্ষ্মীৰো কৃপা লাভ কৰিব। মা লক্ষ্মীৰ কৃপাত ঘৰত কেতিয়াও ধনৰ অভাৱ নহয়, উপাৰ্জনৰ নতুন নতুন পথ মুকলি হয়। যদি আপোনাৰ দাম্পত্য জীৱনত বহুত সমস্যা হৈ আছে, বৈবাহিক জীৱন সুখৰ নহয়, তেনেহ'লে আপুনি শাওণ মাহৰ যিকোনো এটা সোমবাৰত শিৱলিংগত বেলপত্ৰ অৰ্পণ কৰিব। ইয়াৰ ফলত আপোনাৰ বৈবাহিক জীৱনত হৈ থকা সমস্যাবোৰৰ পৰা মুক্তি লাভ কৰিব পাৰিব। ভগৱান শিৱৰ কৃপা সদায় আপুনি পাই থাকিব। এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।